নমস্কার আজি 17 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাজৰা গুৰুত্বপূৰ্ণ খবৰ মুছলমানৰ বিৰুদ্ধে খৰফ হৈ পৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ঝাৰখণ্ডত উপস্থিত হৈ হিমন্ত বিশ্ব শর্মাই কৈছে যে অসমত মুছলমানৰ জনসংখ্যা 40 শতাংশ হৈছে 1951 চনত আছিল মাত্ৰ 12 শতাংশ ইয়া মোৰ বাবে ডাঙৰ বিষয় আৰু তেওঁলোকৰ বিৰুদ্ধে মই যুঁজ দি আহিছো প্ৰত্যেক দিনাই ঝাৰখণ্ডত উপস্থিত হৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ সংখ্যালঘু মুছলমানক লৈ এই মন্তব্য কৰিছে অসমত মুছলমানৰ সংখ্যা 40 শতাংশ হৈছে সেইবাবে মুছলমানৰ বিৰুদ্ধে যুঁজ দিয়াই হৈছে হিমন্ত বিশ্ব শর্মাৰ কাম বন্ধ হল বাংগালুরলৈ চাকৰি বিচাৰি যোৱাৰ বাট কৰ্ণাটক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত মেনেজমেণ্ট পজিচনৰ চাকৰিত 50 শতাংশ স্থানীয়ৰ বাবে সংৰক্ষণ নন মেনেজমেণ্ট পজিচনৰ চাকৰিত 75 শতাংশ সংৰক্ষণ যিটো সময়ত অসমত বিশ্ববিদ্যালয়সমূহত অন্যান্য ৰাজ্যসমূহৰ পৰা আহি অসমৰ বিশ্ববিদ্যালয়ত চাকৰি কৰি আছে তেনে সময়তে কৰ্ণাটক চৰকাৰৰ পৰা শিক্ষা ল'ব লাগে অসম চৰকাৰে বন্ধ কৰা হৈছে বাংগালুৰলৈ চাকৰি বিচাৰি যোৱাৰ পথ কৰ্ণাটক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত মেনেজমেণ্ট পজিচনৰ চাকৰিত 50 শতাংশ স্থানীয় লোকৰ বাবে সংৰক্ষণ নন মেনেজমেণ্ট পজিচনৰ চাকৰিত 75 শতাংশ সংৰক্ষণ কৰিছে কৰ্ণাটক চৰকাৰে অসমৰ ৰাজনীতিত ভয়াবহ সুনামি হ'ব কেৱল অপেক্ষা কৰক এইবাৰ লুৰিণজ্যোতি গগৈয়ে এই মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে কৈছে অপেক্ষা কৰক অসমৰ ৰাইজে অসমৰ ৰাজনীতিত ভয়াবহ সুনামি আৰম্ভ হ'ব বিজেপিৰ বিৰুদ্ধে সৰব হৈ এইদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈয়ে কৈছে সাম্প্ৰদায়িক হিংসা বিয়পোৱা বিজেপিৰ কাম কিন্তু সেয়া আমি নোখোৱা কৰিব লাগিব ৰাজনৈতিক বাতৰি পৰিৱেশন কৰাৰ বাবে সাংবাদিকৰ ওপৰত গোচৰ দিছে বিজেপিয়ে এবাৰ বিজেপিৰ বিৰুদ্ধে সৰব হৈ কেইবাটাও মন্তব্য কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াই বিদ্যুৎ শইকীয়াই ক'লে সকলো সংবাদ মাধ্যমে আপোনালোকৰ শ্ৰুতলিপিত কাম নকৰে বিদ্যুৎ শইকীয়াই লগতে কৈছে সকলো পতনৰ আৰম্ভণি এনেকৈয়ে হয় ৰাজ্যই ৰাজ্যই বিদ্ৰোহ প্ৰশ্নৰ মুখত মোদী শাসৰ নেতৃত্ব অসমত কি ঘটিবলৈ আৰম্ভ কৰিছে জনসাধাৰণৰ সমৰ্থন ক্ৰমান্বয়ে কমি আহিছে বিজেপি তৃণমূল পৰ্যায়ৰ নেতাকৰ্মীৰ মাজতো ক্ষোভ প্ৰতিবাদ বাঢ়িছে এই সকলোবোৰ বিৰোধীৰ মিছা অপপ্ৰচাৰ বুলি ভাবিলে বিৰাট ক্ষতিৰ সন্মুখীন হোৱাটো নিশ্চিত নিজকে শক্তিশালী বুলি ধৰি লৈ উদাসীন হৈ থাকিলে অনাগত দিনত অপেক্ষা কৰি আছে বৃহৎ বিপদ বিজেপিৰ শীৰ্ষ নেতৃত্বলৈ এইদৰেই দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি আছে ৰাজ্যিক পৰ্যায়ৰ নেতাকৰ্মীসকলৰ সতৰ্কবাণী দলৰ সূত্ৰ অনুসৰি ৰাজ্যসমূহত যি ক্ষোভ বৃদ্ধি পাইছে সেই সন্দৰ্ভত প্ৰথম শাৰীৰ নেতাসকল সচেতন কিন্তু এই সকলোবোৰতকৈও তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে প্ৰথমবাৰৰ বাবে নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ দল পৰিচালনাৰ প্ৰক্ৰিয়াক লৈ দলৰ ভিতৰত সমালোচনা আপত্তি আৰু ক্ষোভৰ সৃষ্টি হৈছে ইখনৰ পিছত সিখন ৰাজ্যত অনুষ্ঠিত হোৱা লোকসভা নিৰ্বাচনৰ পৰ্যালোচনা বৈঠকত ইয়াৰ প্ৰতিফলন ঘটিছে প্ৰতিখন বৈঠকত কেন্দ্ৰীয় নেতৃত্বৰ দুজন প্ৰতিনিধি পৰ্যবেক্ষক হিচাপে উপস্থিত থাকে তেওঁলোকৰ সন্মুখতে ৰাজ্যৰ নেতাকৰ্মীয়ে ক্ষোভ প্ৰকাশ কৰিছে যিটো হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে কৰিব নোৱাৰে সেই কাম কৰি দেখুৱালে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে ব্যক্তিগত খণ্ডৰ চাকৰিত স্থানীয় লোকৰ বাবে 100% পৰ্যন্ত সংৰক্ষণৰ বিধেয়ক গৃহীত কৰিলে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰে কৰ্ণাটকৰ সিদ্ধাৰামায়া চৰকাৰে ব্যক্তিগত খণ্ডৰ নিম্ন পদত স্থানীয় লোকৰ বাবে 100% সংৰক্ষণ বাধ্যতামূলক কৰা বিধেয়কত অনুমোদন জনাইছে বিধেয়কখনত কানাড়াসকলক 50% পৰিচালনাৰ পদত আৰু 75% অপৰিচালনাৰ পদত নিযুক্তি দিয়া নিৰ্দেশনা দিয়া হৈছে
এক্সট পোস্ট যোগে সিদ্ধারামায়াই কৈছে যে কেবিনেট বৈঠকত রাজ্যৰ সকলো ব্যক্তিগত উদ্যোগতে সি আৰু ডি গ্ৰেডৰ পদৰ বাবে 100% কান্নাডিগাক নিযুক্তি বাধ্যতামূলক কৰাৰ বিধেয়কত অনুমোদন জনোৱা হৈছে অজিত পাৱাৰৰ এনচিপিৰ পৰা পদত্যাগ চাৰি জ্যেষ্ঠ নেতাৰ শাৰদ পাৱাৰ গোটত যোগদানৰ সম্ভাৱনা চৰ্চাত ছগন বুজবলৰুৰ নাম লোকসভা নিৰ্বাচনত বিৰোধী মিত্ৰজোঁটে 48 আসনৰ ভিতৰত 30 আসন জয় কৰি সকলোকে স্তম্ভিত কৰি তুলিছে অজিত পাৱাৰ নেতৃত্বাধীন এনচিপিয়ে মাত্ৰ 1 আসন ৰাইগৰ লাভ কৰাৰ বিপৰীতে শাৰদ পাৱাৰ ফৈদে 8 আসন লাভ কৰিছে অজিত পাৱাৰ শিবিৰৰ একাংশ নেতাই শাৰদ পাৱাৰ শিবিৰলৈ ঘূৰি আহিবলৈ ইচ্ছুক বুলি চৰ্চা চলি থকাৰ সময়তে এই পদত্যাগ পত্ৰ প্ৰকাশ কৰিছে চলিত মাহৰ আৰম্ভণিতে শাৰদ পাৱাৰে দাবী কৰিছিল যে বিচ্ছিন্ন এনচিপি ফৈদৰ একাংশ বিধায়কে তেওঁৰ দলৰ জ্যেষ্ঠ নেতা জয়ন্ত পাটিলক সাক্ষাৎ কৰিছিল মহাৰাষ্ট্ৰৰ মন্ত্ৰী তথা এনচিপিৰ জ্যেষ্ঠ নেতা ছগন বুজবালে অজিত পাৱাৰক পৰিত্যাগ কৰিব পাৰে বুলিও জল্পনা কল্পনাৰ সৃষ্টি হৈছে যোৱা মাহত মহাবিকাশ আগাদীৰ অংশ শিৱসেনাৰ এগৰাকী জ্যেষ্ঠ নেতাই বুজবলক সাক্ষাৎ কৰিছিল জাগিৰোডত টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ 517.27 বিঘা ভূমি আবণ্টন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে 30,000 কোটি টকীয়া টাটা কোম্পানীৰ টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ ভূমি পূজন অহা 3 আগষ্টত হ'ব ইয়াৰ পূৰ্বে সম্পূৰ্ণ হৈছে ভূমি আবণ্টন প্ৰক্ৰিয়া মৰিগাঁও জিলাৰ জাগিৰোডত স্থাপন হ'বলগীয়া টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ ভূমি আবণ্টন প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে এই টাটা চেমি কণ্টেক্টৰ প্ৰকল্পটোৰ বাবে অসম চৰকাৰে আবণ্টন দিয়া 517.27 বিঘা মাটি মঙলবাৰে চৰকাৰী নিয়মানুসাৰে মৰিগাঁও উপ পঞ্জীয়কৰ কাৰ্যালয়ত পঞ্জীয়ন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হৈছে ভূমি আবণ্টন প্ৰক্ৰিয়াৰ বিষয়ে উল্লেখ কৰি মৰিগাঁও জিলা আয়ুক্ত দেৱাশীষ শৰ্মাই কয় যে মৰিগাঁও জিলাবাসীৰ বাবেই নহয় অসম তথা ভাৰতবৰ্ষৰ বাবে এক ঐতিহাসিক দিন হিচাপে পৰিগণিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা দিয়া মতেই জাগিৰোত কাগজ কলৰ ভূমিত স্থাপন হ'ব লগা টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ বাবে টাটা ইলেক্ট্ৰনিক্স কৰ্তৃপক্ষৰ ৰঞ্জন বন্দ্যোপাধ্যায় আৰু আশীষ মিশ্ৰৰ নেতৃত্বত এটা উচ্চস্তৰীয় দল মুম্বাইৰ পৰা জিলাখনত উপস্থিত হয় প্ৰথমে প্ৰতিষ্ঠান পৰিচালনা কৰিবলগীয়া বিষয়ববীয়াসকলক আদৰণি মৰিগাঁও জিলা আয়ুক্তই এক আলোচনাত মিলিত হয় এই আলোচনাৰ পিছতে আয়ুক্ত দেৱাশীষ শৰ্মাসহ দলটোৱে উপ পঞ্জীয়কৰ কাৰ্যালয়ত উপস্থিত হৈ পঞ্জীয়ন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে উল্লেখযোগ্য যে কেইদিনমান পূৰ্বে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে 30,000 কোটিৰ টাটা কোম্পানীৰ টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ ভূমিপূজন অহা 3 আগষ্টত হ'ব সেয়েহে এই ভূমিপূজনৰ পূৰ্বেই সম্পূৰ্ণ কৰা হৈছে ভূমি আবণ্টন প্ৰক্ৰিয়া অহা 2 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব 30,000 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া টাটা চেমি কণ্টেক্টৰ প্ৰকল্পৰ কাম